Urang Rastrio Vidyanoloi Bhal Khobar. Vidyan Khonot Briddhi Paise Gonor Hongkha. Vidyan Khonot Bon Bibhage Solwa Gononat Echo Possistaloi Gon Briddhi. Iyar Purbe Vidyan Khonot Asil Echo Eta Gor. Urang Rastrio Vidyanoloi Bhal Khobar. Udyan Khonot Notun Koi Briddhi Pale 24ta Gor. Hekotia Gonona Anuhori Udyan Khonot Ase Echo Possista Gor. বন বিভাগে চলোৱা গণনাত পূৰ্বে 101টা গৰৰ পৰা 125টালৈ বৃদ্ধি পোৱা বুলি তথ্য লাভ কৰে। উদ্যানখনত 43টা মতা গৰ আৰু 49টা মাইকী গৰ আছে বুলি সদৰি কৰে বন বিভাগে। ইফালে উদ্যানখনত আছে 23টা গৰ পোৱালি। গণনাৰ সময়ত মতা মাইকী চিনিব নোৱাৰাকৈ থকা গৰৰ সংখ্যা হ'ল 10টা। গৰৰ সংখ্যা বৃদ্ধি হৈছে। এবাৰ আমি 125টা গৰ আমি পাইছো। Tare male motagor amar 43 aro maiki female amar 49 unsex 10 aro huru bachcha cup 23 total 125 2018 sonor gononar pisot solito borkhor gononat goror sankhya bithiye ahar botora anise udyan khonoloi ulekh wwf আরণ্যক মঙ্গলদৈ মহাবিদ্যালয়ৰ ভূগোল বিভাগ স্থানীয় এনজিঅৰ সহযোগত বন বিভাগে দুদিন ধৰি গণনা চলায় মুঠ 16টা ভাগত বিভক্ত হৈ হাতিটুটি খুস্কাৰি এই গণনা চলোৱা বুলি জনায় বন বিভাগে উৰাং ৰাষ্ট্ৰীয় উদ্যানখন আমি 16টা ভাগত ভাগ কৰি ললো ব্লক হিচাপে আমি ললো আৰু তাৰপিছত আমাৰ এই ব্লকত আমাৰ ৰাতিপুৱা 5:30 বজাত আমাৰ এনুমাৰেটৰ সকল গৈছিলে তেখেতসকলে গোটেই হাতি পিঠিত উঠি এনুমারেশন করিলে এশিয়ার ভিতরতে বাঘর ঘনত্ব সর্বাধিক হিসাবে পরিগণিত উরাং রাষ্ট্রীয় উদ্যানত আছে কেবাটা প্রজাতির হরিণা নলগাহরি কেটেলা পহু কামসরে আর বহু জীবজন্তু গড়র সংখ্যা বৃদ্ধিয়ে উদ্যানখনের দেশি বিদেশি পর্যটকক অধিক আকর্ষিত করবে বলে আশা সকলরে মঙ্গলদৈ প্রাণবস্তি মহন্ত নিউজ 18 অসম নর্থ ইস্ট রাজ্যর অব্যাহত হাতি মানুহৰ সংঘাত ডিগবৈত মঙ্গলবাৰে পুৱাই বনৰীয়া হাতীৰ আক্ৰমণত প্ৰাণ গ'ল এজনৰ বন্যহস্তীৰ উপদ্ৰৱৰ পিছতে অঞ্চলজুৰি সৃষ্টি হয় এক আতংকময় পৰিৱেশৰ এই ৰিপৰ্ট আপোনালোকলৈ আগবঢ়াই বিদায় লৈছো চিটি 18ৰ পৰা নমস্কাৰ হাতীৰ আক্ৰমণত প্ৰাণ গ'ল এজনৰ দিনে দিনে বৃদ্ধি পাইছে হাতীৰ উপদ্ৰৱ হস্তি মানৱৰ সংঘাত ৰোধৰ বাবে কি ব্যৱস্থা প্ৰতিদিনে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বনৰীয়া হাতীৰ উপদ্ৰৱ বৃদ্ধি পোৱাটো নতুন কথা নহয় মঙ্গলবাৰে পুৱতি নিশা হাতীৰ আক্ৰমণত নিহত হৈছে নাজিৰাটিং শ্ৰীকৃষ্ণ চাহ বাগিচাৰ এজন লোক হাতীৰ গছকত প্ৰাণ গ'ল উভতাজান লাইনৰ বাসিন্দা সমীৰ উৰাং নামৰ লোকজনৰ জানিব পৰা মতে পুৱাৰ ভাগত ঘৰৰ পৰা ওলাই যোৱা সমীৰ উৰাঙক বনৰীয়া হাতীয়ে কচুকি নিহত কৰে এজন ব্যক্তিৰ আজি বন্য হস্তীয়ে মাৰি নিধন কৰে আৰু আমি জানিব পৰা মতে সেই ব্যক্তিজন উভতাজানৰ হয় আৰু তেওঁৰ নাম হয় সমীৰ উৰাং ওৰফে তেওঁৰ খাইটো বুলি কোৱা হৈছিলে আৰু ৰাতিপুৱা আজি 5টামান বজাতে তেওঁ মাছ মাৰিবৰ হেতু আজি এই নাজাটিঙৰ কাষত থকা এখন নদীলৈ তেওঁ আহি গৈছিলে খাদ্যৰ সন্ধানত ওলাই অহা হাতীৰ জাকে বিভিন্ন সময়ত তাণ্ডৱৰ সৃষ্টি কৰি আহিছে মানুহৰ সমান্তৰালকৈ বহু সময়ত বন্য হস্তীৰো মৃত্যু হৈছে কিন্তু এই সংঘাত ৰোধৰ বাবে যি ব্যৱস্থা ল'ব লাগিছিল বন বিভাগে এতিয়ালৈকে লোৱা নাই বৰঞ্চ দিনে দিনে বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত